এয়া চাকচোন ভাজিখিনি দেখাত কিমান ধুনীয়া হৈছে, সেইদৰে খাবলৈও খুবেই সোৱাদ হৈছে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন, আৰু কোনে কোনে বনাই মোক কমেণ্ট কৰি জনাব। শেষত মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইবো কৰিব। কলডিল ফুলৰ এটা ৰেচিপি বনাম, ৰেচিপিটোৰ বাবে কি কি বস্তু লাগে চাওঁ আহকচোন। এয়া মই এটা পিঁয়াজ লৈছোঁ, তিনিটামান জলকীয়া লৈছোঁ, এটা ডিম লৈছোঁ, অলপমান মটৰ লৈছোঁ, এয়া ধনিয়া মুঠি লৈছোঁ, আৰু এয়া গুটি আলুগুটি লৈছোঁ, আৰু এইখিনি হৈছে কলডিল ফুল। প্ৰথমে মই কলডিল ফুলখিনি এয়া গুচাই লৈছোঁ। কলডিল ফুলৰ মাজতে এডাল টান ঠাৰি থাকে, সেই ঠাৰিডালে আৰু এই বগা অংশটো মই গুচাই লৈছোঁ। এতিয়া মই অলপ এয়া লৰাই দিছোঁ। লৰাই মই এতিয়া ঢাকনখন দি দিছোঁ। এতিয়া মই আকৌ এয়া অলপ ঢাকন দি দিছোঁ ভিজালৈকে। ভাজিখিনি এয়া ভিজি গ'ল। এতিয়া এই ভাজিখিনি সিজাৰ পাছত মই ডিমটো ভাঙি দিম। এতিয়া মই ভালদৰে লৰাই দিছোঁ অলপ, যাতে ডিমখিনি সকলোতে লাগি ধৰে, খাবলৈ সোৱাদটো ভাল লাগিব। নমোৱাৰ আগত এতিয়া মই এয়া ধনিয়াখিনি দি দিলোঁ। এতিয়া অলপ লৰাই মই এইখিনি নমাই দিম। এয়া চাকচোন ভাজিখিনি দেখাত কিমান ধুনীয়া হৈছে, সেইদৰে খাবলৈও খুবেই সোৱাদ হৈছে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন, আৰু কোনে কোনে বনাই মোক কমেণ্ট কৰি জনাব।